গাইজ এয়া চাওক ই হ'ল এটা মোবাইলৰ বেটাৰী তো আজিলৈকে আপোনালোকে এই যি মোবাইলৰ বেটাৰীটো আছে এনেকুৱা ধৰণৰ চাৰ্জাৰ অৰ্থাৎ 5 ভোল্টৰে এই বেটাৰীটো চাৰ্জ কৰিছিলে তো আজি আমি এই বেটাৰীটোক ডাইৰেক্ট 24 ভোল্ট এসি কাৰেণ্টৰ লগত আমি চাৰ্জ দিবলৈ গৈ আছো তাৰ পিছত চাওক কি ধামাকা হয় ই চাৰ্জ হ'ব নে ব্লাষ্ট হ'ব নে আৰু কিবা হয় তো কি হ'ব মই আপোনালোকক সকলোখিনি দেখুৱাম সো প্ৰথমবাৰ যদি আপোনালোকে এই এছামিজ ইউটিউব চেনেলটোলৈ আহিছে তো প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব এনে ধৰণৰ এক্সপেৰিমেন্ট ভিডিও অসমীয়াতে চোৱাৰ কাৰণে তো বলো আমি এটা এক্সপেৰিমেন্টটো আৰম্ভ কৰোঁ প্ৰথমতে সেফটি ফাৰ্ষ্ট যেহেতু আমি ইয়াতে ডাইৰেক্ট এসি কাৰেণ্ট লগাবলৈ গৈ আছো তো ফাৰ্ষ্ট আমি ইয়াতে গ্লোভস পিন্ধি লম সার্কিট বোর্ডটি ইয়াতে রাখিছো মই এটু লাইটৰ কানেকশন হয় এটু ইগনোর কৰক দেন আমাৰ ইয়াতে প্ৰয়োজন হ'ব এটা ওয়ে ইয়া চাওক ফাংশনাল বোর্ড হয় ডাইরেক্ট ইয়াতে মই লগাই দিলো 24 ভোল্টৰ লগত এতিয়া চাওক গাইজ এটু ডাইরেক্ট এনেকে কৰাটো ৰিস্ক হ'ব হাতে দি দিয়াটো কাৰণ ই অলৰেডি এটা বম হয় তাৰ মাজতে আমি 240 ভোল্ট কাৰেণ্ট দিবলৈ গৈ আছো তো যাৰ কাৰণে অলপ ডিস্টেন্সত থাকি এক্সপেৰিমেন্টটো কৰিব লাগিব আৰু ইয়াৰ কাৰণে মই ইয়াতে টেপ লগাই দি তাৰ পিছত দূৰৰ পৰা ইয়াক আমি 240 ভোল্ট কাৰেণ্ট দিম গাইজ ইয়াতে কানেকশন কৰি দিলো এতিয়া এই যিখন সুইচ বোর্ড আছে এই সুইচ বোর্ডৰ লগত আমি দূৰৰ পৰা কানেকশন কৰিম তো গাইজ এয়া আছিলে আমাৰ সেটআপ এই যিখন সুইচ বোর্ড আছে আমাৰ ইয়াৰ লগত কানেক্ট কৰি আছিল তো প্ৰথমতে এটো অফ কৰি দিও দেন এই যে আমাৰ ব্যাটাৰী আছে এই ব্যাটাৰীৰ লগত এই যেটো তার আহিছে এটো চাওক এটো ডাইৰেক্ট কানেক্টেড ইয়া চাওক ইয়াৰ লগত ডাইৰেক্ট কানেক্ট হৈ আছে তো আমি সিম্পলি এই সুইচ বোর্ডতে আমি ইয়াতে দিম আৰু এই যেটো ওয়েৰ আছে এটো আমাৰ এই লাইটৰ সো গোটেইখিনি কানেকশন হৈ গল তো এতিয়া ৰেডি থাকক ধামাকা হ'বলৈ এতিয়া মই ডাইৰেক্ট সুইচ দিবলৈ গৈ আছো সো কিটা আমাৰ ৰেকৰ্ডিং অন হৈ আছে সো কি হ'ব হেইটো কামেৰাত আপোনালোকে ভালকে দেখা পাব তো ৰেডি 1 2 3 তো ৰেডি 1 2 3 2 3 গাইজ আপোনালোকে দেখা পালে লাইটো উৰি গ'ল অৰ্থাৎ আমাৰ যি ঘৰৰ কাৰেণ্ট আছে এমসিবি পৰি গৈছে ইয়াতে শৰ্ট হোৱাৰ কাৰণে তো ইয়াৰ কি কন্ডিশন হৈ আছে ও মাই গড ব্যাটাৰীটো গৰম হৈছে ইয়াতে কি কন্ডিশন হৈ আছে আহি আপোনালোকক দেখাই আছো প্ৰথমতে মই কাৰেণ্টটো ঠিক কৰি দিও ইয়া কাৰেণ্ট আহি গ'ল তো এতিয়া ব্যাটাৰীটোৰ কন্ডিশনটো আপোনাক দেখাই আছো যে ই কি হ'ল ইয়া চাওক এটো পুৰি গৈছে সো গাইজ ইয়াৰ কন্ডিশন ব্যাটাৰীটো গৰম হৈ আছে আৰু ইয়াতে সৰুটা স্পাৰ্ক হৈ আছে সো গাইজ কেনেকুৱা লাগিছে এই ভিডিওটো মোক কমেন্ট কৰি জনাব আৰু এনেকুৱা ধৰণৰ ভিডিও অসমীয়াতে চোৱাৰ কাৰণে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব সো আজিলৈ ইমানে লগ পাইছো নতুন এটা ইন্টাৰেষ্টিং টপিকৰ ওপৰত